অসমীয়ার বাপতি শাহুন ভোগৰ উৎসৱ ভোগালী বিহুক আদৰিবলৈ ৰাজ্যৰ আন জিলাৰ লগতে বকুৰ কাঁইটপাৰাত চলিছে তৎপৰতা। সমগ্ৰ ৰাজ্যৰ লগতে বকুত ভোগালী বিহুৰ উৎসাহ উদ্দীপনা ক্ৰমাৎ বৃদ্ধি পাইছে। বকুৰ কাঁইটপাৰাত সাজি উলিওৱা হৈছে ভেলাঘৰ। ভেলাঘৰটো নিৰ্মাণত ব্যস্ত হৈ পৰিছে লোকসকল। ৰংঘৰৰ আৰ্হিত সাজি উলিওৱা হৈছে ভেলাঘৰটো। ডেকা বুঢ়া যুৱক যুৱতী সকলোৱে মিলি উঠি পৰি লাগিছে ভেলাঘৰ নিৰ্মাণত। ভেলাঘৰ সাজি উৰুকাৰ নিশাটোলৈ সাজু হৈছে সকলো। বকুৰ পৰা ৰতন দাসৰ প্ৰতিবেদন, ইনুজেনি। অসমীয়াৰ বাপতি শাহুন ভোগৰ উৎসৱ ভোগালী বিহুক আদৰিবলৈ ৰাজ্যৰ আন জিলাৰ লগতে বকুৰ কাঁইটপাৰাত চলিছে তৎপৰতা। সমগ্ৰ ৰাজ্যৰ লগতে বকুত ভোগালী বিহুৰ উৎসাহ উদ্দীপনা ক্ৰমাৎ বৃদ্ধি পাইছে। বকুৰ কাঁইটপাৰাত সাজি উলিওৱা হৈছে ভেলাঘৰ। ভেলাঘৰটো নিৰ্মাণত ব্যস্ত হৈ পৰিছে লোকসকল। ৰংঘৰৰ আৰ্হিত সাজি উলিওৱা হৈছে ভেলাঘৰটো। ডেকা বুঢ়া যুৱক যুৱতী সকলোৱে মিলি উঠি পৰি লাগিছে ভেলাঘৰ নিৰ্মাণত। ভেলাঘৰ সাজি উৰুকাৰ নিশাটোলৈ সাজু হৈছে সকলো। বকুৰ পৰা ৰতন দাসৰ প্ৰতিবেদন, ইনুজেনি। অসমীয়াৰ বাপতি শাহুন ভোগৰ উৎসৱ ভোগালী বিহুক আদৰিবলৈ ৰাজ্যৰ আন জিলাৰ লগতে বকুৰ কাঁইটপাৰাত চলিছে তৎপৰতা। সমগ্ৰ ৰাজ্যৰ লগতে বকুত ভোগালী বিহুৰ উৎসাহ উদ্দীপনা ক্ৰমাৎ বৃদ্ধি পাইছে। বকুৰ কাঁইটপাৰাত সাজি উলিওৱা হৈছে ভেলাঘৰ। ভেলাঘৰটো নিৰ্মাণত ব্যস্ত হৈ পৰিছে লোকসকল। ৰংঘৰৰ আৰ্হিত সাজি উলিওৱা হৈছে ভেলাঘৰটো। ডেকা বুঢ়া যুৱক যুৱতী সকলোৱে মিলি উঠি পৰি লাগিছে ভেলাঘৰ নিৰ্মাণত। ভেলাঘৰ সাজি উৰুকাৰ নিশাটোলৈ সাজু হৈছে সকলো। বকুৰ পৰা ৰতন দাসৰ প্ৰতিবেদন, ইনুজেনি।